নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, চ' আজি তোমালোকৰ বাবে লৈ আহিছোঁ মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম। চ' ভাৰত স্বাধীনতা সংগ্ৰামৰ মহাত্মা গান্ধীৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ। চ' আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে মনোযোগেৰে চাই যাবা। চ' ইয়াতো আছে মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম। চ' স্বাধীনতা সংগ্ৰামৰ মহাত্মা গান্ধীৰ কেইটামান বিশেষ কিছুমান প্ৰশ্ন উত্তৰ। চ' ইয়াত প্ৰথম কুৱেশ্যনটো হৈছে, কোনজন ভাৰতীয় ব্যক্তিয়ে 1893 চনত দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে ভাৰতীয়সকলৰ আন্দোলন আৰম্ভ কৰিছিল? চ' উত্তৰটো হ'ব তোমাৰ মহাত্মা গান্ধী আৰম্ভ কৰিছিলে। তাৰপিছত প্ৰশ্নটো হৈছে, মহাত্মা গান্ধীৰ জন্ম কেতিয়া আৰু ক'ত হৈছিল? উত্তৰটো হ'ব 1869 চনত 2 অক্টোবৰত গুজৰাটৰ পোৰবন্দৰত তেওঁৰ জন্মটো হৈছিলে, মহাত্মা গান্ধীৰ জন্ম হৈছিলে। তাৰপিছৰ প্ৰশ্নটো হৈছে, মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে সংগ্ৰাম কৰিবলৈ এটা ৰাজনৈতিক সংগঠন গঢ়ি তুলিছিল, সেই সংগঠনটোৰ নাম কি? উত্তৰটো হ'ব তোমাৰ নাটাল ইণ্ডিয়ান কংগ্ৰেছ। চ' তাৰপিছৰ প্ৰশ্নটো হৈছে, মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত এখনি বাতৰি কাকত উলিয়াইছিল, প্ৰকাশ কৰিছিল, কাকতখনৰ নাম কি আছিল? উত্তৰটো হ'ব তোমাৰ ইণ্ডিয়ান অপিনিয়ন। তাৰপিছৰ প্ৰশ্নটো হৈছে, তোমাৰ সত্যাগ্ৰহ শব্দটো মহাত্মা গান্ধীয়ে পোনপ্ৰথমে কোন দেশত ব্যৱহাৰ কৰিছিল? উত্তৰটো হ'ব তোমাৰ দক্ষিণ আফ্ৰিকাত। তাৰপিছৰ প্ৰশ্নটো হৈছে, গান্ধীজীয়ে সত্যাগ্ৰহ ধাৰণাটো গ্ৰহণ কৰোঁতে কোন দুজন ব্যক্তিৰ ৰচনাৰ লিখনিৰ দ্বাৰা প্ৰভাৱিত হৈছিল? উত্তৰ হ'ব তোমাৰ লিও টলষ্টয় আৰু থৰু। তাৰপিছৰ প্ৰশ্নটো হৈছে, হিমন্ত গান্ধী নামেৰে পৰিচিত ব্যক্তিজনৰ আচল প্ৰকৃত নামটো কি? উত্তৰটো হ'ব খান আব্দুল গফুৰ খান। তাৰপিছৰ প্ৰশ্নটো হৈছে, ৰেড শ্বাৰ্টছ নামৰ আন্দোলনটো কোনে নেতৃত্ব প্ৰদান কৰিছিল? উত্তৰটো হ'ব খান আব্দুল গফুৰ খান। তাৰপিছৰ প্ৰশ্নটো হৈছে, গান্ধী আৰৱিন চুক্তি কেতিয়া সম্পন্ন হৈছিল? উত্তৰটো হ'ব 1931 চনৰ 5 মাৰ্চ তাৰিখে। চ' ছাত্ৰ ছাত্ৰীসকল, মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, চ' তোমালোকৰ সেইকেইটাই হৈছিলে মহাত্মা গান্ধীৰ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ বিশেষ কিছুমান প্ৰশ্ন উত্তৰ। চ' আজিলৈকে তোমালোকৰ কাৰণে এইখিনিতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।